কেবল ঋণ প্রদানে নহয় বন্ধন বেংকে এতিয়া দরিদ্র মহিলাসকলক ব্যবসায়ের বাবে বিনামূল্যে সামগ্রী বিতরণ করে দাঙি ধরেছে অনন্য নিদর্শন। বেংকর কর্পোরেট সামাজিক উন্নয়ন সংস্থা বন্ধন কন্ননগরের জড়িয়ে গ্রাম্যাঞ্চলের মহিলাসকলক দিয়া হয়েছে বিভিন্ন সামগ্রী। স্বাবলম্বিতার এক সুন্দর নিদর্শন দাঙি ধরেছে বন্ধন বেংকর সহযোগী সংস্থা বন্ধন কন্ননগরে। বন্ধন বেংকে ইয়ার কর্পোরেট সামাজিক উন্নয়নমূলক সংস্থা বন্ধন কন্ননগর DSP-র জৰিয়তে এককালীন সাহায্য আৰু ব্যৱসায়িক সামগ্ৰী প্ৰদানেৰে এই মহিলাসকলৰ বাবে নিজাববীয়াকৈ উপাৰ্জনৰ পথ মুকলাই দি এক প্ৰকাৰৰ মহানুভৱতাৰ পৰিচয় দাঙি ধৰিছে। অসমৰ বিভিন্ন জিলাত 2010 চনৰ পৰাই এই আঁচনিৰ দ্বাৰা দুখীয়া মহিলাক এককালীন আৰ্থিক সাহায্যৰে স্বাৱলম্বিতাৰ পথ মুকলাই দিছে বন্ধন বেংকৰ এই বিশেষ আঁচনিৰ দ্বাৰা। মই হেৰি বন্ধন বেংকৰ পৰা মই বস্তু পাইছোঁ, সেই বস্তুৰ পৰাই মই দোকানখন ধৰি লওক চলাই আছোঁ। আৰু মই সেই তাৰ পৰাই মই ধৰি লওক সেইখিনি বস্তুৰ পৰাই মই বহলাই বহলাই দোকানখন অকণমান হেৰি কৰিছোঁ। বন্ধন ঢেকিয়াল শাখাৰ পৰা মই সাহাৰ্যটো পাইছোঁ। ঢেকিয়াল শাখাৰ বন্ধনৰ হেৰিয়ৰ পৰা মই এটা চিলাই মেচিন আৰু ক্লথ কাপোৰ পাই মই এতিয়া মানে নিজে এখন দোকান খুলিছোঁ। নিজে এখন দোকান খুলি মানে তাৰ লগতে মই এখন বেলেগ হেৰিয়াৰো দোকান এখন খুলিছোঁ, মানে চিপ্ছ চপা ধৰি চানা তানা এনেকুৱাবিলাক ৰখা বেলেগকৈ এখনো খুলি লৈছোঁ একেলগেই। আৰু এতিয়া তাৰমানে মই এই বন্ধনৰ পৰা সেইখিনি পোৱাৰ পিছত মানে মোৰ এতিয়া বহুত উপকৃত হৈছোঁ। গোলাঘাট জিলাৰ ঢেকিশাল শাখাৰ যোগেদি 200+ অতি দৰিদ্ৰ মহিলাক বিভিন্ন অঞ্চলত তাঁতশাল, টেইলৰিং, ৰেডিমেড কাপোৰ, গেলামালৰ দোকান, গাহৰি পালন, শুকান মাছ, শাক পাচলিৰ ব্যৱসায় আদি বিভিন্ন ধৰণৰ ব্যৱসায়ৰ বাবে উৎসাহিত কৰি সম্পূৰ্ণৰূপে স্বাৱলম্বিতাৰ পথ মুকলাই দিছে। কেৱল ইমানেই নহয়, বন্ধন বেংকৰ বিষয়া কৰ্মচাৰীসকলে প্ৰতিগৰাকী হিতাধিকাৰীক ব্যৱসায়িক ভিত্তিত সম্পূৰ্ণ বিনামূলীয়াকৈ 3-দিনীয়া বিশেষ প্ৰশিক্ষণ প্ৰদান কৰাৰ লগতে প্ৰশিক্ষণৰ সময়ছোৱাত এক বিশেষ পাৰিতোষিকও প্ৰদান কৰিছে। বন্ধন বেংকৰ এই বিশেষ আঁচনি লাভ কৰা গোলাঘাট জিলাৰ বহুতো অবিবাহিত মহিলা, বিধবা, স্বামী পৰিত্যক্তা, আনৰ ঘৰত দিন হাজিৰা কৰা প্ৰায় 200+ অতি দুখীয়া মহিলাই বৰ্তমান আৰ্থিকভাৱে সচ্ছল হৈ নিজৰ পৰিয়ালটো চলাই নিব পাৰিছে। কেনে মই ভাল পাইছোঁ, মই বহুত সুখী। মই বন্ধন শাখাৰ ঢেকিয়ালৰ পৰা লৈছোঁ। মই আগতে পইচা পাতিৰ কাৰণে মই বৰ অসুবিধা পাই আছিলোঁ। এতিয়া মোৰ ওচৰতো তেনেকৈ দোকান চোকান নাইকিয়া, ছাৰহঁতে দোকানখন দিলত মই এতিয়া প্ৰায় 2500 কেতিয়াবা বিক্ৰী কৰোঁ। ছ'চিয়েল ডেভেলপমেণ্টৰ যিটো প্ৰচেছ তেওঁলোকে যেনেধৰণে কাম কৰি আছে, আজি এতিয়া এই 5-6 মাহে মই দেখিছোঁ এই বাইদেউগৰাকীকে দোকান ঘৰটো এনেই পৰি আছিলে, তেখেতসকলে ছাৰ্ভে কৰিলে, ছাৰ্ভে কৰাৰ পিছত এটা সাহাৰ্য দিলে দোকানখন পুনৰ নিৰ্মাণ আৰু দোকানখন চলাবৰ কাৰণে। এনেদৰে ধৰি লওক ওচৰে পাঁজৰে বহুতখিনিক দিছে দেখিছোঁ আৰু যথেষ্ট উপকৃতও হৈছে মানুহখিনি, আৰু পদক্ষেপটো যথেষ্ট ভাল। ভৱিষ্যতে এনেকুৱা কাম তেওঁলোকে কৰি যাওক। দেৰগাঁৱৰ পৰা বিজয় হাজৰিকা, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।